বিজেপিৰ বৰঘৰত কপনি তোলা তিনি গগৈ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী হ'ব নেকি এই তিনি গগৈ তিনি গগৈৰ বাবে ষ্ট্ৰেটেজি সলাব লাগিব নেকি শাসকীয় বিজেপিয়ে অসমৰ ৰাজনীতিত অতি প্ৰাসংগিক এতিয়া এই তিনি গগৈৰ ৰাজনীতি বিৰোধী ঐক্য মঞ্চত একেলগ হোৱা এই তিনি গগৈয়ে কোন সমষ্টিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'ব তাৰ আলেখ লেখ চাই আছে শাসকীয় বিজেপিয়ে গৌৰৱ গগৈক কংগ্ৰেছে যোৰহাটত প্ৰক্ষেপ কৰাৰ কথা চিন্তা চৰ্চা কৰিলেও গৌৰৱ গগৈয়ে প্ৰস্তাৱিত কাজিৰঙাতে নিৰ্বাচন খেলাৰ ঘোষণা কৰিছে দেৰগাঁৱৰ পৰা বটদ্ৰৱা লোকে যেতিয়াই মই যাওঁ ইয়াৰ পৰা মোৰ পিতৃ কিমানবাৰ সাংসদল মোৰ পিতৃ স্মৃতি এই কলিয়াবৰ লোকসভা সমষ্টিৰ মাটি বতাহ চব তাত মানে মিলি আছে মনটো কৰে যে মই দুটা ফালৰ পৰাই খেলোঁ কিন্তু সেইটোতো নোৱাৰোঁ মই এৰিবলৈ মন এটাও সমষ্টি এৰিবলৈ মন নাই যি তেওঁলোকে চাৰ্জাৰি কলিয়াবৰ লগত কৰিছে কলিয়াবৰ লগতে কৰিছে দেই বিজেপি দখলত যিমান সাংসদ বা সংসদীয় সমষ্টি আছে তাত কৰা নাই এ আই ডি এফৰ অন্তৰ্গত যিমান সংসদীয় সমষ্টি এটা কৰা নাই মাত্ৰ টাৰ্গেট এটাহে ধৰিছে কলিয়াবৰ লোকসভা সমষ্টি একে সময়তে বিজেপিয়েও বাৰম্বাৰ গৌৰৱ গগৈক কাজিৰঙাতে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ জনাইছে প্ৰত্যাহ্বান ভূপেন বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি তেখেতে জাতীয় নায়ক হিচাপে প্ৰতিষ্ঠাপিত কৰা ব্যক্তিজনে কিয় অজাতিৰ ভোটত নগাঁৱত আহি ইলেকশ্যন খেলিব লাগে জাতীয়বিৰা জাতিৰ ভোটত ইলেকশ্যন খেলিব লাগে কাজিৰঙাত য'ত অজাতিৰ ভোটত ইলেকশ্যন খেলিবলৈ নগাঁৱলৈ কিয় আহে গৌৰৱ গগৈ ডাঙৰীয়াই কাজিৰঙাতে ইলেকশ্যন খেলক জাতীয়বিৰ য'তে ত'তে ভোট পাব অজাতিৰ ভোট ল'বলৈ কিয় ঝিং ৰূপহীলৈকে আহিব লাগে ইফালে কংগ্ৰেছৰ এক পুত্ৰৰ দাবী আন এগৰাকী শক্তিশালী গগৈ লুৰিণজ্যোতি গগৈক বিৰোধী ঐক্য মঞ্চই প্ৰক্ষেপ কৰিব বিচাৰিছে ডিব্ৰুগড় লোকসভাত এই ক্ষেত্ৰত লুৰিণজ্যোতি গগৈক চৰ্ত দিছে কংগ্ৰেছে হাতৰ চিহ্নত নিৰ্বাচন খেলিব লাগিব লুৰিণজ্যোতি গগৈয়ে কংগ্ৰেছৰ যুক্তি হ'ল লুৰিণজ্যোতি গগৈৰ অজাপ দলক নিৰ্বাচন আয়োগে দিয়া আন চিহ্নক আদৰি নল'ব কংগ্ৰেছৰ পকেট ভোটাৰ কিছুমানে কংগ্ৰেছৰ যুক্তি হাতৰ চিহ্নত ভোট দিয়াৰ দীৰ্ঘদিনীয়া অভ্যাস সলনি নোহোৱাৰ ফলত যদিহে লুৰিণজ্যোতি গগৈয়ে হাতৰ চিহ্নত নিৰ্বাচন নেখেলে ইতে বিপৰীতহে হ'ব যাৰ দ্বাৰা লাভান্বিত হ'ব বিজেপিহে ইফালে আন এজন গগৈ অখিল গগৈক লৈ এতিয়াও সন্দিহান বিগ ব্ৰাদাৰ কংগ্ৰেছ ঐক্য মঞ্চৰ একেবাৰে বিশ্বাসভাজন হৈ উঠা নাই অখিল গগৈ যাৰ বাবে যদিও অখিল গগৈ বিৰোধী ঐক্য মঞ্চৰ যোৰহাটৰ প্ৰাৰ্থী হ'ব বুলি চৰ্চা চলি আছে তাৰ পিছতো ঐক্যমতলৈ আহিব পৰা নাই বিৰোধী শিবিৰ এটা কথা ঠিক যে বিৰোধী ঐক্য মঞ্চৰ যদি তিনি সমষ্টিত এই তিনি গগৈ প্ৰাৰ্থী হয় স্বাভাৱিকতে বিজেপিয়ে সলাব লাগিব নিজৰ ষ্ট্ৰেটেজি আৰু এই সময়ত শাসকীয় বিজেপিৰ ৰাডাৰত এই তিনি গগৈ ৰাজু বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট